নমস্কার মই প্ৰীতিৰেখা শৰ্মা আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটো ৰাশি অনুযায়ী ফলাফলসমূহ আজি আঘোণ মাহৰ 17 তাৰিখ মঙলবাৰ ইংৰাজীৰ 2024 বৰ্ষৰ ডিচেম্বৰ মাহৰ 3 তাৰিখ আজি সূৰ্যোদয়ৰ সময় 5:55 মিনিট আৰু সূৰ্যাস্তৰ সময় 4:24 মিনিট আজি তিথি হৈছে শুক্লা তৃতীয়া তিথি নক্ষত্ৰ পূৰ্বহাৰা নক্ষত্ৰ আজি জন্ম হোৱা শিশুসকলৰ ধনু ৰাশি ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষকগণ হ'ব আজিৰ দিনটোত মৃতকে দীপাত দুখ পাব দিনৰ 12:35 পিছত মৃতকে একপাত দুখ পাব যাত্ৰাৰ লগতে শুভকৰ্ম আজি দেখা নাযায় শুভ সময় পুৱা 7:03 পৰা পুৱা 7:45 সন্ধিয়া 7:35 পৰা নিশা 8:29 পৰ্যন্ত নিশা 9:23 পৰা নিশা 12:04 শুভ সময় আজিৰ দিনটো দেখা যায় বিবিধ শ্ৰাদ্ধ তৃতীয়াৰ একুদিষ্ঠ আৰু সপিন্দন এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ আজি সাৰ্বভৌম ভাৰত গণৰাজ্যৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি ৰাজেন্দ্ৰ প্ৰসাদ দেৱৰ জন্মদিন খাদ্যৰ দিশত আজি তৃতীয় তিথি হোৱা হেতুকে পটল খোৱা নিষেধ প্ৰিয় দৰ্শক শ্ৰোতা আমাৰ জীৱন যাত্ৰা ৰাশিফল শিতান্তি ইউটিউবৰ লগতে বৰ্তমান ফেচবুকতো উপলব্ধ আপোনালোকে যদি ফেচবুকৰ জৰিয়তে আমাৰ ৰাশিফল চেনেলটো চাই আছে তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু যিসকল দৰ্শক শ্ৰোতাই ইউটিউবৰ জৰিয়তে আমাৰ ৰাশিফল চেনেলটো চাই আছে তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেঘ ৰাশিলৈ কৰ্মস্থানত আপোনাৰ কষ্ট আৰু একাগ্ৰতাৰ শুভ পৰিণাম অথবা ফলাফল আপুনি আজি লাভ কৰিব লগতে আন লোকৰ বিশ্বাস আৰু সহযোগ আপুনি আজি লাভ কৰিব এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলে নিজৰ বিচাৰ তথা চিন্তাধাৰাসমূহ কোনো বন্ধু বা আত্মীয়ৰ ওচৰত প্ৰকাশ নকৰিব ঘৰুৱা দিশত আপুনি আজি জীৱনসংগীৰ লগত আলোচনা কৰি ভৱিষ্যতৰ আৰ্থিক যোজনাৰ পৰিকল্পনা কৰিব পাৰে প্ৰেমৰ দিশত একপক্ষীয় প্ৰেম আপোনাৰ বাবে আজি অশুভ বুলি পৰিগণিত হ'ব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে কাঁহ বা পিতলেৰে নিৰ্মিত ভগৱান শিৱৰ মূৰ্তি এটা ঘৰত ৰাখি নিতৌ পূজা অৰ্চনা কৰিব পাৰিলে মনৰ আশা পূৰণ হ'ব স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ শুভ ৰং ৰঙা আৰু গোলপীয়া শুভ সংখ্যা 2 আৰু 9 এতিয়া আহিছোঁ ৰাশিচক্ৰৰ দ্বিতীয়টো ৰাশি বৃষ ৰাশিলৈ বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ কলাত্মক আৰু সৃজনাত্মক ক্ষমতাৰ বাবে কৰ্মক্ষেত্ৰত আজি প্ৰশংসা লাভ কৰিব ব্যৱসায়ীসকলে আজি হঠাৎ কৰ্মসূত্ৰে যাত্ৰা কৰিবলগীয়া হ'ব পাৰে যাৰ ফলত আপুনি অৱসাদগ্ৰস্ত হ'ব আনহাতে আপুনি অতিৰিক্ত ধন শ্বেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেটত নিৱেশ কৰিব পাৰে ঘৰুৱা দিশত আপোনাৰ নতুন পৰিযোজনাসমূহক লৈ পিতৃ মাতৃক যথেষ্ট সন্তুষ্ট হোৱা দেখা যাব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে নিজৰ মন মগজুক শান্ত কৰি ৰাখি নিজৰ কৰণীয় কাম বা অধ্যয়ন কৰিলে উপকৃত হ'ব স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান শুভ ৰং হালধীয়া শুভ সংখ্যা 8 আৰু 12 এইবাৰ আহিছোঁ ৰাশিচক্ৰৰ তৃতীয়টো ৰাশি মিথুন ৰাশিলৈ আপোনালোকে যদি আমাৰ ৰাশিফল শিতান্তি চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টযোগে প্ৰেৰণ কৰক আপুনি শাৰীৰিকভাৱে সুস্থ থাকিবলৈ নিয়মিত ব্যায়াম কৰক ব্যৱসায়ীসকলৰ আজি যিকোনো ডাঙৰ যোজনাই মন আকৰ্ষিত কৰিব পাৰে আনহাতে আপুনি আজি যিকোনো ধৰণৰ বিনিয়োগ কৰাৰ আগতে সেই ব্যক্তিগৰাকীৰ বিষয়ে ভালকৈ জানি বুজি ল'ব লাগিব ঘৰুৱা দিশত জীৱনসংগীৰ লগত কিবা কাৰণবশতঃ মতানৈক্য হোৱাৰ বাবে আপুনি মানসিকভাৱে অশান্ত হৈ থাকিব এই ৰাশিৰ শিক্ষাৰ্থীসকলে অপ্ৰয়োজনীয় চিন্তা এৰি গঠনমূলক কাম কৰিলে উপকৃত হ'ব নিবনুৱাসকলে আজি নিজৰ ক্ষমতা দেখুৱাবলৈ সুযোগ লাভ কৰিব প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ স্বাস্থ্যৰ দিশত লঘু আহাৰ গ্ৰহণ কৰিলে চিন্তাৰ কোনো কাৰণ নাই আপুনি নিয়মিতভাৱে ভগৱান গণেশৰ বন্দনা কৰিলে শুভ ফল লাভ কৰিব
আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং কমলা আৰু হালধীয়া শুভ সংখ্যা ছয় আৰু সাত এইবাৰ আহিছো ৰাশি চক্ৰৰ চতুৰ্থটো ৰাশি কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ অধিপতিসকলক আজি ধনৰ আগমনে আৰ্থিক সকাহ প্ৰদান কৰিব ব্যৱসায়ীসকলৰ বাবে আজিৰ দিনটো যথেষ্ট শুভ বুলি পৰিগণিত হ'ব ঘৰুৱা দিশত আপুনি নিজৰ ঘৰখনলৈ কিছু ধনাত্মক পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰা উচিত প্ৰেমৰ দিশত আপুনি আজি স্থান কাল চাই ল'লে উপকৃত হ'ব এই ৰাশিৰ সংবাদ মাধ্যম আৰু ৰাজনীতিৰ লগত জড়িতসকলৰ ব্যক্তিত্বই আজি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিব স্বাস্থ্যৰ দিশত আপোনাৰ আজি শুভ আপুনি আজি সেউজীয়া ৰঙৰ কাপোৰ অধিক ব্যৱহাৰ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ শুভ ৰং নীলা শুভ সংখ্যা ন এইবাৰ জানো আহক সিংহ ৰাশিৰ আজিৰ দিনটোৰ বিষয়ে আপোনালোকে যদি ফেচবুকৰ জৰিয়তে আমাৰ ৰাশিফল শিতান্তি উপভোগ কৰি আছে তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি থ'ব তেতিয়া প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত শাৰীৰিক কষ্ট বৃদ্ধি পাব যদিও আপোনাৰ আজিৰ দিনটো শুভ হোৱা দেখা গৈছে যিকোনো সমস্যা আপুনি আজি বুদ্ধিমত্তাৰে সমাধান কৰিবলৈ সক্ষম হ'ব কৰ্মক্ষেত্ৰত আপোনাৰ আজি কৰ্মসূত্ৰে ভ্ৰমণ হ'ব আপোনাৰ ব্যৱহাৰে আনক আকৃষ্ট কৰিবলৈ আজি সক্ষম হ'ব ব্যৱসায়ৰ দিশত আপোনাৰ আজি লাভৰ যোগ দেখা যায় আনহাতে আপোনাৰ আজি ব্যৱসায়ত নতুন সহযোগী লাভৰো সম্ভাৱনা আছে ঘৰুৱা দিশত আপোনাৰ আজি সম্পৰ্ক মধুৰ হৈ থাকিব প্ৰেমৰ দিশত আপোনাৰ সম্বন্ধত আজি নতুনত্ব আহিব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলৰ আজি প্ৰতিষ্ঠিত ব্যক্তিৰ লগত সু সম্পৰ্ক স্থাপন হোৱাৰ সম্ভাৱনা দেখা যায় স্বাস্থ্যৰ দিশত আপুনি আজি বিষ আদিৰ বাবে কষ্ট পাব পাৰে আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ শুভ ৰং সোণালী আৰু বগা শুভ সংখ্যা দহ আৰু তেৰ কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো ব্যস্ততাপূৰ্ণ হ'ব যদিও আজিৰ দিনটো আপোনাৰ বাবে আশাব্যঞ্জক কৰ্মক্ষেত্ৰত আপুনি আজি ভাবি চিন্তিহে নিজৰ মন্তব্য আগবঢ়াব ব্যৱসায়ৰ দিশত আপুনি আজি অধিক দৌৰাদৌৰি কৰিবলগীয়া হ'ব পাৰে আৰ্থিক দিশত আপোনাৰ আজি কোনো মাংগলিক কামত অৰ্থ খৰচ হ'ব ঘৰুৱা দিশত আপুনি আজি মাতৃৰ স্বাস্থ্যৰ প্ৰতি যত্নৱান হোৱা উচিত প্ৰেমৰ দিশত আপুনি আজি আশা কৰা ধৰণে ফল লাভ কৰিব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলৰ আজি নতুন বিষয়ৰ ওপৰত জ্ঞান লাভ হ'ব স্বাস্থ্যৰ দিশত কন্যা ৰাশিৰ জাতক জাতিকাসকলে আজি সচেতন হৈ থাকিব পাৰিলে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং হালধীয়া আৰু সেউজীয়া শুভ সংখ্যা দহ যিসকল দৰ্শক শ্ৰোতাই ইউটিউবৰ জৰিয়তে আমাৰ জীৱন যাত্ৰা ৰাশিফল শিতান্তি বৰ্তমান উপভোগ কৰি আছে তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ এইবাৰ আহিছোঁ তুলা ৰাশিলৈ গ্ৰহ নক্ষত্ৰৰ অৱস্থান অনুযায়ী আজি আপুনি গোটেই দিনটো মনোৰঞ্জনমূলক কাম কৰি অতিবাহিত কৰিব পাৰে কৰ্মক্ষেত্ৰত আপোনাক আজি আন লোকে উৎসাহিত কৰিব এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলে যিকোনো মূল্যৱান সামগ্ৰী ক্ৰয় কৰাৰ আগত সামগ্ৰীটোৰ বিষয়ে ভালদৰে অধ্যয়ন কৰি ল'লে শুভ হ'ব ঘৰুৱা দিশত পৰিয়ালৰ কোনোবা মহিলা সদস্যৰ স্বাস্থ্যৰ সামান্য অৱনতি ঘটিব পাৰে ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে নিসংগতা আৰু হতাশাৰ পৰা পৰিত্ৰাণ পাবলৈ পৰিয়ালৰ লগত সময় অতিবাহিত কৰক প্ৰেমৰ দিশত পুৰণা স্মৃতিয়ে আপোনাক আজি আকৌ ৰোমাঞ্চিত কৰি তুলিব আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ শুভ ৰং ৰঙা শুভ সংখ্যা দহ আৰু তেৰ বৃশ্চিক ৰাশি ধ্যান আৰু যোগাভ্যাসে আপোনাক শাৰীৰিক আৰু মানসিকভাৱে শক্তিশালী কৰিব এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলৰ দিনটোৰ আৰম্ভণিতে আৰ্থিক দিশত শুভ হ'ব যদিও গধূলিৰ সময়ত আপোনাৰ ধন খৰচ হ'ব পাৰে এই ক্ষেত্ৰত আপুনি সতৰ্ক হৈ থকা উচিত ঘৰুৱা দিশত কোনো আত্মীয়ৰ বাবে পৰিয়ালত আনন্দ আৰু উল্লাসৰ মুহূৰ্তই বিৰাজ কৰিব
প্ৰেমৰ দিশত আপোনাৰ প্ৰিয়জনক আজি নিৰাশ নকৰিব। এই ৰাশিৰ আইন আৰু ৰাজনীতিৰ লগত জড়িতসকলে ধনাত্মক চিন্তা চৰ্চাৰে আগবাঢ়িলে শুভ হ'ব। আপুনি হনুমান মন্দিৰত সেন্দুৰ আৰু মচুৰ দাইল অৰ্পণ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 2 আৰু 4। আপোনালোকে যদি আমাৰ ৰাশিফল শিতান্তি চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে প্ৰেৰণ কৰক। ধনুৰাশি, আজি আপোনাৰ ধন সঞ্চয় কৰাত সমস্যা হ'ব, সেয়েহে আপুনি খৰচৰ মাত্ৰা অলপ হ্ৰাস কৰিবলৈ চেষ্টা কৰক। এই ৰাশিৰ ব্যৱসায়ীসকলৰ গুৰুত্বপূৰ্ণ কাম যিটো আপুনি বহু দিনৰ পৰা কৰি আছিল সেই কাম আজি কিবা কাৰণবশতঃ স্থগিত হ'ব পাৰে। ঘৰুৱা দিশত আপোনাৰ অভিভাৱকে কিছুমান নতুন নিয়মাৱলী সংযোগ কৰাৰ সম্ভাৱনা আছে। ছাত্ৰ ছাত্ৰীসকলে আজি নিজৰ সহোদৰৰ সৈতে খেল ধেমালি কৰি সময় অতিবাহিত কৰিব পাৰিব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ। নিবনুৱাসকলৰ আজি গতানুগতিকতা অব্যাহত থাকিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ। শুভ ৰং ৰঙা, শুভ সংখ্যা 1 আৰু 5। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। আপোনাৰ আজি ধাৰ্মিক কামত সময় অতিবাহিত হ'ব, যাৰ ফলশ্ৰুতিত আপুনি শান্তি লাভ কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি সফলতা প্ৰাপ্তিৰ সম্ভাৱনা আছে। আজি আপোনাৰ ওচৰত বহুত সময় থাকিব যদিও এই সময় আপুনি সঠিকভাৱে ব্যৱহাৰ কৰিবলৈ অসমৰ্থ হ'ব পাৰে। প্ৰেমৰ দিশত আপোনাৰ সততাই আজি নতুন দিশ ল'ব। অংশীদাৰী ব্যৱসায়ৰ নতুন পৰিযোজনা আৰম্ভ কৰিবৰ বাবে আজি শুভ দিন। ছাত্ৰ ছাত্ৰীসকলে নিজৰ উৎসাহ নেহেৰুৱাব। স্বাস্থ্যৰ দিশত আজি আপোনাৰ শৰীৰৰ যিকোনো অংগত বিষ হোৱাৰ সম্ভাৱনা আছে। আপুনি নিতৌ হনুমান চালিচা পাঠ কৰক, আপোনাৰ জীৱনৰ পৰা ঋণাত্মক দিশসমূহ আঁতৰি যাব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মহাদেৱ। শুভ ৰং হালধীয়া, শুভ সংখ্যা 5। এইবাৰ জানো আহক কুম্ভ ৰাশিৰ আজিৰ দিনটোৰ বিষয়ে। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মস্থানত দিনটো সামগ্ৰিকভাৱে ভালদৰেই পাৰ হ'ব। আজি আপোনাৰ পাৰদৰ্শিতাৰ বাবে আনৰ সন্মানৰ পাত্ৰ হ'বলৈ আপুনি সক্ষম হ'ব। আজিৰ দিনটোত আপোনাৰ মনে বিচৰা কৰ্ম সম্পন্ন হোৱাৰো যোগ দেখা যায়। ব্যৱসায়ীসকলৰ কৰ্ম সংক্ৰান্তীয় ভ্ৰমণ হ'ব পাৰে, যাৰ ফলত আপুনি ভাগৰুৱা অনুভৱ কৰিব। পাৰিবাৰিক দিশত ভাতৃ ভগ্নীৰ পৰা আনন্দ লাভ কৰিবলৈ সক্ষম হ'ব। এই ৰাশিৰ নিবনুৱাসকলৰ আজি সপোন পূৰণৰ পথ প্ৰশস্ত হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ দিনটো শুভ যদিও অন্যমনস্কতা বৃদ্ধি পাব পাৰে। স্বাস্থ্যৰ দিশত খাদ্য গ্ৰহণত সতৰ্ক নহ'লে পুৰণি ৰোগে আজি আপোনাক আমনি দিয়াৰ সম্ভাৱনা আছে। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং সোণালী, শুভ সংখ্যা 9। এইবাৰ আহিছোঁ ৰাশি চক্ৰৰ শেষৰটো ৰাশি মীন ৰাশিলৈ। আপোনাৰ আজি সাঁচতীয়া ধনে সঠিক সময়ত সহায় কৰিব। ব্যৱসায়ীসকলে অযথা খৰচ কৰাত নিজকে বাধা প্ৰদান কৰিবলৈ চেষ্টা কৰা উচিত। আপুনি আজি আনৰ লগত কথা কোৱাৰ আগতে বহুবাৰ ভাবি ল'লে উপকৃত হ'ব, কিয়নো আপোনাৰ কোনো ব্যক্তিৰ লগত কথাৰ কটাকটি হ'ব পাৰে। প্ৰেমৰ দিশত আপোনাৰ প্ৰেমাস্পদৰ সৈতে তৰ্ক বিতৰ্ক হোৱাৰো সম্ভাৱনা আছে, সেয়ে আপুনি আজি মৌনতা অৱলম্বন কৰাই শ্ৰেয়। আজি আজৰি সময়ত আপোনাক সুমধুৰ সংগীত শুনি সময় অতিবাহিত কৰা দেখা যাব। স্বাস্থ্যৰ দিশত শুভ যদিও মানসিকভাৱে আপুনি আজি অশান্তিত ভুগিব পাৰে। পাৰিবাৰিক জীৱন ভাল কৰিবৰ বাবে আহঁত গছৰ তলত 28 বাৰ সৰিয়হৰ তেলৰ টোপাল পেলাওক। আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ। শুভ ৰং সেউজীয়া আৰু নীলা, শুভ সংখ্যা 1 আৰু 5। আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে। আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতান্তি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে প্ৰেৰণ কৰক। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব।
আৰু জি সকলে ইউটিউব যোগে আমাৰ ৰাখিফল চেনেলটো চাই আছে আপোনালোকক আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰি থবলৈ অনুৰোধ জনালো আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছো বিদায় ধন্যবাদ